আমার গুরু গুরু
Oh,
ফাউন্ডেশন ভাল লাগিব, গতিকে এনেকে নামৰ তালে পেলাই আপোনালোকে আমাৰ লগত সহযোগ কৰিব, আমাৰ ভাল লাগিব। গতিকে আমি অলপ নামত তাৰমানে সহযোগ কৰি যাওঁ, গতিকে যদি ভাল লাগে আপোনালোকে সকলোৱে সহযোগ কৰিব, ভাল লাগিব, হ'বনে বাৰু, হ'বনে বাৰু, যদি হ'ব সকলোৱে এটা দুখ চাই হাত চাপি দিয়ক, মই মাৰি নাথাকিব, আজি গুৰুজনা তিথি, গতিকে সকলোৱে সহযোগ কৰিব, যেতিয়া আমাৰ সকলো চাগে ইয়াত আই মাতৃ হওক বাই মাতৃ সমস্ত হওক বৰদোৱালৈ চাগে সকলো গৈছে, গতিকে আমাৰ বৰদোৱাখন যেতিয়া বিদেশ বিদেশীৰ পৰা যেতিয়া মানুহবোৰ আহে তেতিয়া আমাৰ বৰদোৱাখন চিনি নাপায় তেখেতসকলে, তেতিয়া আমাৰ বৰদোৱাখন কেনে আছে তাকে সোধে আমাক, তেতিয়া আমাক কেনেকৈ সুধিব, বোলে বৰদোৱালৈ যাওঁ আমি কেনে আছে আমাক তেখেতসকলে এনেকৈ সুধিব, বোলে বৰদোৱালৈ যাওঁ আমি বোলে ভক্ত হবে হরি নাম, বোলে একে মুখে হরি নাম, বোলে হরিকে হরি নাম লয়ে আছে যেটা বিদেশি পড়া মানুষ বুড়া, এটা আমি দেখতে পাবো যদি উত্তরটা খুঁজে বোলে গড়া কেনি আছে, এটা আমার ভক্তমা ৰাইজ হওক বা সমস্ত হওক আমি এনেকৈ উত্তৰ দিব লাগিব, বোলে ভক্ত হবে হৰি নাম লৈ আছে তাত, আমি এনেকৈ যদি উত্তৰটো কওঁ তেখেতসকলে খুব সুন্দৰভাৱে ভাল পাব, গতিকে নামৰ তালৈ আমি সদায় সহযোগ কৰি যুগ